ব্রেকিং নিউজ। দুমুনি চকীত বাঘৰ আতংক। শিৱাজাৰ সমষ্টিৰ অন্তৰ্গত দুমুনি চকীত যোৱা তিনিদিন ধৰি দুজনী বাঘে আতংকৰ সৃষ্টি কৰিছে। আপোনালোকে দেখিবলৈ পাইছে বাঘে কিদৰে মুক্ত বিচৰণ কৰিছে। মন কৰিব বাঘজনীৰ লগত দুজনী পোৱালিও আছে। স্থানীয় লোকে বন বিভাগক যোগাযোগ কৰিছে, কিন্তু এতিয়ালৈকে বন বিভাগৰ কোনো কাণসাৰ নাই। দেখিবলৈ পাইছে ৰাইজে কিদৰে বাঘজনী চাবলৈ ৰাতিপুৱাৰ পৰা এইদৰে হেতা ওপৰ লগাইছে। দুমুনি চকী দৰং আৰু কামৰূপৰ সীমাৱৰ্তী এয়া বৰনদী। বৰনদীৰ ওচৰৰ এইদৰা হাবিতেই বাঘজনী থিতাপি লৈছে বুলি স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে। আৰু ৰাতিপুৱাৰ পৰা এইদৰে ৰাইজ সমবেত হৈছে বাঘ চাবৰ কাৰণে, কিন্তু বন বিভাগৰ লোক উপস্থিত নোহোৱাত ৰাইজ ক্ষুণ্ণ হৈ পৰিছে। আৰু অতি সোনকালে বন বিভাগৰ লোক ইয়াত উপস্থিত হ'বলৈ ৰাইজে বিনম্ৰভাৱে বন বিভাগৰ ওচৰত আবেদন জনাইছে। প্ৰকাশ কৰা মতে বাঘজনী এজনী মাইকী বাঘ, নাহৰফুটুকী বাঘ, আৰু তাৰ লগত দুজনী পোৱালিও আছে বুলি স্থানীয় ৰাইজে ইতিমধ্যে মত প্ৰকাশ কৰিছে। আৰু স্থানীয় ৰাইজে এইখিনিও জনাইছে যে বন বিভাগক যোৱাকালিৰ পৰা বাৰম্বাৰ অনুৰোধ জনোৱাৰ পিছতো ইতিমধ্যে বন বিভাগ বা প্ৰশাসনৰ কোনো লোক আহি ইয়াত উপস্থিত হোৱা নাই। স্থানীয় যুৱক ভঙেনা আলীয়ে যোৱাকালি প্ৰত্যক্ষ কৰা এইজনী বাঘ আমি দেখিবলৈ পাইছোঁ। ব্যাপক হাৰত বনাঞ্চল ধ্বংসই ইয়াৰ প্ৰধান কাৰণ। এনেদৰে বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে পক্ষীকুল। গতিকে আমি সাৱধান হ'বৰ হ'ল, বন ধ্বংস আমি বন্ধ কৰিব লাগে, বনাঞ্চল আমি ৰক্ষা কৰিব লাগে। নহ'লে এইদৰে পক্ষীকুল সদায় আমাৰ মাজলৈ উপস্থিত হ'ব আৰু আমি আতংকিত হৈ থাকিব লাগিব। দৰ্শকসকল, পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আমাৰ নিউজ ইণ্ডিয়া আপডেট চেনেল। ধন্যবাদ।